स्वागतम जानाइछो यूट्यूब चैनल अनिमेश पॉय म्यूजिक लई मैं अनिमेश सेन और आज भिडिओ अतिक गुरुत्वपूर्ण भिडिओ हमें गई आए कारण इतिम्य अपने गम पासे सरकार किसुद पूर्वे घोषणा कर माइक्रो फाइनेंस ऋण लगे जो भल्क ऋण पढ़ुक रेहाई दिया हम और अन्यथा रेहाई दिया हर कथा कैसे लगते 25,000 टकार उदगनी प्रदान कर कथा कैसे तो रेहाई दिया कथा एटे घोषणा भल्क हुआ ना जद 25,000 टकार जी उदगनी कथा कैसे सरकार सीट बर्तमान सरकार इतिम्य अहर सोमवारे विभिन्न ठाई दीबले गई आए तार भर शिवसगर तो सोमवार एखनी सभा आयोजन कर मंत्री चेक समूह वितरण कार्यसूची तो हे विषय आज भिडिओ और अपना जो चेक पा ना के पासे ना तार विषय जान पे और केनेदरे प्रक्रिया हम गोटे प्रसेस तो मानने आज भिडिओ मैं अपना देखा गई आसो गए मैं बर्तमान उपस्थित आसो शिवसगर जिलार सार्किट हाउस बाहर मोर पिछफाले यू सार्किट हाउस है और मोर सन्मुखते आए ये अपने चाह पे शिवदौल और शिवसगर पुखरी गति के मैं इतना जा सार्किट हाउस भरते और प्रक्रिया चलि तुम अपने देखा यू हल सार्किट हाउस कक्ष इत नर्थ इस्ट स्मल फाइनेंस बैंक बंधन बैंक इत्यादि अर्गेनाइजेशनबूर निजर निजर चेक समूह सर्टिंग कर लैसे और जाते सोमवार चेक वितरणी अनुषान कल मिली नया गोपन प्रस्तुत कर ला जाते चेक वितरण कर समय कौन चेक कार हम तक असुविधार सृष्टि न और এবুরে হল সরকারে আগবঢ়োৱা চেক আর এইখনে হল নিমন্ত্রণী পত্র ইয়াত লিখা আছে মে আই হ্যাভ দ্য প্লেজার অফ ইনভাইটিং ইউ টু দ্য প্রোগ্রাম অফ রোল আউট অফ আসাম মাইক্রো ফাইন্যান্স ইনিশিয়েটিভ এন্ড রিলিফ স্কিম AMFIRS 2021 ফর ক্যাটাগরি 1 Prompt year category and ceremonial distribution of check among the beneficiaries on Monday 29th November 2021 from 1 PM onwards by Dr. Ronuj Begu, Honorable Minister Education WBT and BC Department, Government of Assam and Guardian Minister Sipsagar. With best regards, Sri M.N. Dahal, IAS, Deputy Commissioner Sipsagar. Venue Boarding Field Sipsagar, date and time 29/11/2021 and 1 PM onwards. অসমৰ বিভিন্ন অঞ্চলত কেতিয়া কেতিয়া এই চেকবোৰ বিতৰণ হ'ব তাৰ দিন ধাৰ্য কৰা হৈছে সেইবোৰ মই ইয়া দি দিছো শোণিতপুৰত 28 নৱেম্বৰ মাজুলী 29 নৱেম্বৰ শিৱসাগৰ 29 নৱেম্বৰ যোৰহাট 29 নৱেম্বৰ ডিমাহাচা 29 নৱেম্বৰ ৱেষ্ট কাৰ্বি আংলং 29 নৱেম্বৰ চৰাইদেউত 30 নৱেম্বৰ আৰু গোলাঘাটত 2 ডিচেম্বৰ তাৰিখে এই চেকসমূহ বিতৰণ কৰা হ'ব আৰু কোনে কোনে বিতৰণ কৰিব অৰ্থাৎ এই বিতৰণ কাৰ্যসূচীত कौन कौन गी विशिष्ट व्यक्ति मंत्री उपस्थित थक तार लिस्ट मैं इतना दी दी बर्तमान मैं पाई गसो आमार बैंकत गए चेक जोाजोग निजर बैंक सहित जो अपना लोन तो लाभ करे और तक गई अपन खबर करक आपनर नाम सीखन लिस्ट आसे ने ना जो आपनर नाम सीखन लिस्ट आसे तेहले जी जिलार लोन तो लैसे जिलार
পৰাই আপুনি আপোনালোকে আপোনাৰ চেকখন লাভ কৰিব আৰু বেংকতে আপোনালোকে গম পাব যে কিমান তাৰিখে ক'ত কেইটা বজাত কেনেকৈ আপোনালোকে চেকবোৰ লাভ কৰিব। আৰু বাকী আমাৰ শিৱসাগৰ জিলাত অহা সোমবাৰে চেকবোৰ দিয়া হ'ব। বৰ্ডিং ফিল্ডত মিটিং এখন আয়োজন কৰা হৈছে, তাতে আপোনালোকে চেকবোৰ পাব। যদি আপোনালোক শিৱসাগৰ অঞ্চল বা ইয়াৰ ওচৰ পাজৰ যেনেকৈ ডিমৌ তেনেকৈ ওচৰ পাজৰ ব্ৰাঞ্চৰ যদি হয়, নাজিৰা সেনেকৈ ব্ৰাঞ্চৰ যদি হয়, আৰু বাকী আমাৰ নৰ্থ ইষ্ট বেংকৰ আণ্ডাৰত ডিমৌ নাজিৰা সেইবোৰ ব্ৰাঞ্চৰ আণ্ডাৰত আমাৰ শিৱসাগৰতে পৰিছে। বেলেগ বেংকৰ হয়তো সেইটো এৰিয়া বেলেগতো দিব লগা হ'ব পাৰে, গতিকে আপোনালোকে খুব শীঘ্ৰে খবৰ কৰক। গতিকে সকলোকে আমি জনাই দিছোঁ আমাৰ বেংকৰ ফালৰ পৰা, আৰু নিজৰ কিস্তিসমূহ সময়মতে পৰিশোধ কৰি যাওক, আৰু যাৰ ফলত চৰকাৰেও ভাল পাব, আপোনাৰ নিজৰ চিভিলো ভাল হ'ব, প্লাছ আমাৰ বেংকৰ ৰেকৰ্ডছতো আপোনাৰ ৰেকৰ্ডবোৰ ভালকৈ থাকিব। আৰু আপোনালোকে এনেধৰণৰ ইনচেনটিভছ ইন ফিউচাৰো পাই থাকিব পাৰে। আৰু অৱশেষত এটা কথা মনত ৰাখিব যে আপোনালোকে যদি এই চেক বিতৰণী অনুষ্ঠানত অংশগ্ৰহণ কৰে তেনেহ'লে নিজৰ লগত নিশ্চয়কৈ মনত পেলাই মাস্কখন লৈ যাব আৰু চেনিটাইজাৰ লগত থ'ব, কাৰণ সিদিনা হেজাৰ হেজাৰ মানুহৰ সমাগম ঘটিব পাৰে মানে হেজাৰ হেজাৰ মানুহ হ'বই। গতিকে আপোনালোকে যাতে মাস্কখন নিবলৈ নাপাহৰে আৰু ক'ভিডৰ যিটো প্ৰট'কল সেইটো মানি চলে। আৰু ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নিজৰ প্ৰিয়জনৰ লগত মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। আজিলৈ ইমানেই, লগ পাম এটা নতুন ভিডিঅ'ত, তেতিয়ালৈকে টাটা বাই বাই।